প্ৰকৃতিয়ে যেন হিয়া উজাৰি ঢালি দিছে সকলো সৌন্দৰ্য গোলাঘাটৰ নামৰ দৈৰ্ঘ্য বন্যপ্ৰাণী অভয়াৰণ্যত। গোলাঘাটৰ নামৰ দৈৰ্ঘ্য বন্যপ্ৰাণী অভয়াৰণ্যৰ দৃষ্টিনন্দন পৰিৱেশে মোহিত কৰি তুলিছে সকলোকে। কোভিডৰ সংকট কালত এই নান্দনিক দৃশ্যই উজ্জীৱিত কৰিছে সকলোৰে মন প্ৰাণ। গোলাঘাটৰ নামৰ দৈৰ্ঘ্য বন্যপ্ৰাণী অভয়াৰণ্যৰ মাজেদি পাৰ হৈ যাওঁতে দেখা পোৱা যায় মন প্ৰাণ পুলকিত কৰি চকু থৰ হৈ যোৱা এক মনোমোহা দৃশ্য। এজাৰ সোণ আৰু কৃষ্ণ চূড়াই যেন এক ফুলৰ মেলাহে পাতিছে নামৰ দৈৰ্ঘ্য বন্যপ্ৰাণী অভয়াৰণ্যত। এজাৰ ফুলৰ বেঙুনীয়া চাদৰে আৱৰি ধৰিছে অভয়াৰণ্যখন। প্ৰকৃতিয়ে বেঙুনীয়া ৰঙৰ এক সমাহাৰ ঘটাইছে নামৰ দৈৰ্ঘ্য বন্যপ্ৰাণী অভয়াৰণ্যত। যিফালে চাব সেইফালে দেখিবলৈ পাব কেৱল নয়নাভিৰাম দৃশ্য, যেন অভয়াৰণ্যখনত থকা প্ৰতিটো জীৱকুলে উপভোগ কৰিব বিচাৰে এজাৰ ফুলৰ বেঙুনীয়া। প্ৰকৃতি এই বিনন্দীয় ৰূপে হাত বাউলি মাতিছে সকলোকে আৰু বিভিন্ন ফুলৰ এই বৰণীল শোভাই প্ৰকৃতি প্ৰেমীৰো মনবোৰ উজ্জীৱিত কৰি তুলিছে। নামৰ দৈৰ্ঘ্য বন্যপ্ৰাণী অভয়াৰণ্যৰ অভূতপূৰ্ব অনুপম দৃশ্যই আকৰ্ষিত কৰি তুলিছে সকলোকে। ইমান সুন্দৰ লাগিছে, চিৰ সেউজীয়া, মানে সকলোফালে সেউজীয়া। আজি নামবৰ হাবিয়েদি মই আহিছোঁ বহুত দিনৰ মূৰত, কাৰণ ৰাস্তা ঘাটবোৰ খুব বেয়া আছিলে, এতিয়া ভাল কৰিছে। আৰু আজি মই দুমাহৰ মূৰত এইটো ৰাস্তা দেখিছোঁ, আনদিনা আমি জামুগুৰি হৈ যাওঁ। আৰু ইয়াত আহোঁতে আজি মই এটা কথা লক্ষ্য কৰিছোঁ যে লকডাউন হোৱাৰ পৰা গাড়ী মটৰ নচলাৰ পৰা কমকৈ চলাত ইয়াৰ যিটো সেউজীয়া প্ৰকৃতিৰ যিটো পৰিস্ফুটতাৰ ৰূপ সেইটো বিয়পি পৰিছে। লগতে আমি এজাৰ ফুলা দেখিছোঁ, কিন্তু মোৰ লগে লগে বেজাৰো লাগিছে। কিয় জানেনে, আমাৰ বনাঞ্চলসমূহ এফালৰ পৰা ধ্বংস হৈ গৈছে। যিমানটো আগতে আমি আজি 35 বছৰৰ আগত যিখন বনাঞ্চল দেখিছিলোঁ নামবৰ হাবি, সেই বনাঞ্চলখনৰ কিন্তু সেইটো ৰূপ নাই। এতিয়া চাৰিওফালে মানুহৰ বহতি হ'ল। এতিয়া ইটো পাৰে আপোনাৰ নামবৰ, ইটো পাৰে আগতে বনাঞ্চল আছিলে, এতিয়া সেইখিনি নাই। তাত এটা আপোনাৰ গৰম পানী উৎস আছে, যিটো নেকি চৰকাৰে যদি কৰিবলৈ যাওঁ বুলি কয় খুব সুন্দৰ এটা পৰ্যটকৰ থলী হ'ব সেইটো পৰ্যটনথলী। আৰু সেই পৰ্যটনথলীত আমাৰ যথেষ্ট সংখ্যক নিবনুৱাও তাত উপকৃত হ'ব। কিন্তু সেইটো যদি কৰিবলৈ যায় বহুত সুন্দৰ হ'ব। আজিও সেইটো আপোনাৰ অৱহেলিত হৈ আছে, যিটো আমাৰ গৰম পানীও হৈছে এইটোৰ ওপৰতে ডিপেণ্ড কৰি আছে। বাকী আপোনাৰ খুব সুন্দৰ, এই সৌন্দৰ্যটো ভাল লাগিছে, ফুল চুল ফুলিছে, প্ৰকৃতিৰ নতুন পানী নাই যদিও প্ৰকৃতি ফুল আহিছে অলপ, ভাল লাগিছে আৰু এইবিলাক। আমাৰ ঘৰ এইফালে এইফালে সদায় অহা যোৱা কৰি থাকোঁ, ভালে লাগিছে। অঁ, এনেকুৱা ফুল প্ৰকৃতি হৈছে এইটো কাৰণে ভালে লাগিছে আৰু ভালে হ'ব। আৰু অহা যোৱা কৰি ভাল লাগে, পৰিৱেশটো ভাল পাওঁ। এই দেখা কয় থোৰামুখ বুলি কয়, নামবৰ থোৰামুখ। অঁ, সদায় অহা যোৱা কৰোঁ, ভাল লাগে। হয়, আমি ভালে লাগিছে, বন্ধ আছে এতিয়া। আমি ৰঙালাও আনিব গৈছোঁ বৰ্তমান, আহি ইয়াতে অলপমান ৰেষ্ট লৈ আছোঁ, এক দুই কপি ফটো মাৰিলোঁ। পৰিৱেশটো ভালে লাগিছে, বন্ধৰ হয়তো ইমান ভালো নহয়, কিন্তু এতিয়া আমি ইয়াতে ৰখি ফটো মাৰিছোঁ, ভালো লাগিছে। কিন্তু বন্ধৰ কাৰণে সেই একটা ঠিক লগা নাই। আৰু পৰিৱেশ ভালেই, ইয়াতে ফুল আছে, আমি ফটো মাৰিছোঁ, এক দুই কপি ফটো লৈছোঁ। হয়, ভাল লাগিছে। এই সৌন্দৰ্যটো